নমস্কাৰ সকলোকে, নতুন এটি ভিডিঅ'ৰ মাজলৈ মই স্বাগতম জনাইছোঁ। আপুনি বাৰু ইউটিউবত ভিডিঅ' বনায় নেকি? যদি আপুনি ইউটিউবত ভিডিঅ' বনায় তেন্তে আপোনাক ইউটিউবাৰ বুলি চিনি পায়। আৰু যদি আপুনি ফেচবুকত ভিডিঅ' বনায়, নাজানো ফেচবুকত ভিডিঅ' বনোৱাবিলাকক কি বুলি কয়। মই যেনেকৈ ইউটিউবত ভিডিঅ' বনালে ইউটিউবাৰ বুলি কোৱা হয়, মই ক'ব বিচাৰোঁ যে আপোনালোকৰ সুবিধাৰ কাৰণে আপুনি যদি ফেচবুকত ভিডিঅ' বনায় তেতিয়াহ'লে আপুনি ফেচবুকাৰ। ধৰি লৈছোঁ আপুনি ইউটিউবৰ ভিডিঅ' বনায়, ফেচবুকো বনায়, আপুনি ইউটিউবাৰো হয় ফেচবুকাৰো হয়। এতিয়া কথা হ'ল, আপুনি ইউটিউবত ভিডিঅ' বনায়, আপুনি ফেচবুকত ভিডিঅ' বনায়, আপুনি পাগল নেকি? পাগল মানুহে ইউটিউবত ভিডিঅ' বনায়, ফেচবুকত ভিডিঅ' বনায়, ভিডিঅ' বনাই কি হ'ব, কি লাভ? পাগল পাগলবোৰে বনায়, কাম নেকাবোৰে বনায়, নহয়নে? কিছুমান মানে একাংশ এনেকুৱা লোক আছে, চবকে কোৱা নাই দেই, বেয়া নাপাব, একাংশ শব্দটো মই ইউজ কৰিছোঁ, একাংশ এনেকুৱা মানুহ আছে, মই কিবা এটা কৰি আছোঁ বা আপুনি কিবা এটা কৰি আছে, আপুনি ভাল পাইছে কৰিছে, কিন্তু কোনোতো বেয়া কাম কৰা নাই নহয়, আপুনি ভিডিঅ' এটা বনালে চাবচোন। কিছুমান এনেকুৱা একাংশ লোক আছে আপোনাক বেয়াতকৈ বেয়া কমেণ্ট কৰে, ভাবকচোন, কাম নাইকিয়া পাগল বুলি ভাবে। যদি আপুনি ফেচবুকা হয় বা আপুনি যদি ইউটিউবাৰ হয়, নিশ্চয় আপোনালোকেও মানে কেতিয়াবা তেনেকুৱা কিছুমান কমেণ্ট গৈছে। হয় এনেকুৱা নহয় যে কিছুমান এনেকুৱাও ইউটিউবাৰ আছে, এনেকুৱাও ফেচবুকাৰ আছে, কিছুমান বেয়া নক'বলগীয়া কথা ইউজ কৰিছে বা নক'বলগীয়া কিছুমান কথা কৈছে। গতিকে নকওঁ মই এইটো যে চব ইউটিউবাৰ ভাল, চব ফেচবুকাৰ ভাল, ইয়াতো গণ্ডগোল আছে। তাৰ অৰ্থ এইটো নহয় যে চব ফেচবুকাৰ চব ইউটিউবাৰ যে গণ্ডগোল বেয়া, কিছুমানে ভাল কামতো কৰি আছে, নাই কোৱা যেন, আপোনালোকে দেখি আছে। গতিকে আপুনি যদি ইউটিউবাৰ হয়, আপুনি যদি ফেচবুকাৰ হয়, তেন্তে আপুনি কমেণ্ট কৰিব আপুনি পাগল নেকি, বা মই পাগল নেকি, ময়ো ফেচবুকত ভিডিঅ' বনাওঁ, ময়ো ইউটিউবত বনাওঁ, মই পাগল নেকি? মোৰ মন গৈছে মই ৰিলচ এটা বনাইছোঁ, কেতিয়াবা মই মোৰ যি টেলেণ্ট আছে, মোৰ যি প্ৰতিভা লুকাই আছে মোৰ নিজৰ মাজত, মই সেইখিনি ৰাইজৰ আগলৈ আগবঢ়াই দিছোঁ, মইতো একো বেয়া কৰা নাই। পৰাপক্ষত মই এটা ভাল কথা কৈ কেনেকৈ মোৰ কথাৰে কাৰোবাক কিবা এটা কৰাৰ কাৰণে সাহস দিব পাৰোঁ, প্ৰেৰণা দিব পাৰোঁ, উৎসাহ দিব পাৰোঁ, তাৰেতো চেষ্টা কৰি আছোঁ। আৰু বহুতেতো আপোনালোকে তেনেকুৱাইতো কৰি আছে, নাই কৰা জানো, ভাল কামতো কৰি আছে চবেতো। কোনোবাই ফেচবুকা, কোনোবাই ইউটিউবাই বেয়া কিবা এটা কৰিছে, কাৰোবাক কিবা এটা বেয়া মানহানি লৈ কিবা যদি উল্টা ফুল্টা কৰি আছে, তেতিয়াহ'লে সেইটো বেলেগ কথা, একাংশ তেনেকুৱা থাকেই। গতিকে চব ইউটিউবাৰ চব ফেচবুকা বেয়া নহয়, ইয়াৰ মাজতো ভাল কিছুমান আছে। গতিকে আপুনি যদি ইউটিউবাৰ, আপুনি যদি ফেচবুকা, আপুনি কি ক'ব বিচাৰে কমেণ্টত যিমান পাৰে লিখক, সেইসকলক দেখাই দিয়ক যে চব বেয়া নহয়, কিছুমান বহুত ইউটিউবাৰ আছে, বহুত ফেচবুকা আছে, বহুতে বহুত ভাল কামো কৰি আছে। কিন্তু এটা কথা কওঁ, সকলোৱে বাৰু তেনেকুৱা নকৰে, তাতো একাংশ কিছুমান কমেণ্ট হোৱা ব্যক্তি আছে, তাৰমানে নিজেও কিবা এটা নকৰে, মানে আনকো কিবা এটা কৰিলে সিহঁতে হিংসা কৰে, বেয়া দেখে, মানে সিহঁতে নিজেও কিবা এটা নকৰে, আনকো কৰিবলৈ নিদিয়ে, সিহঁতে সদায় মানে সিহঁতৰ কাম সেইটোৱে, তাৰমানে কিছুমানে কয় কাম নাইকিয়া পাগল নেকি, আমুক তামুকহে কিবা কিবি কয়। মই ক'ব বিচাৰোঁ সিহঁতক, সিহঁতেহে পাগল, কাম নাই মানুহক, কোনোবাই কিবা এটা কৰিছে মানে জ্বলিছে, সিহঁতক কাম নাই, সিহঁতক কামটোৱে হৈছে জ্বলা, কাৰোবাক বেয়াকৈ কোৱাই হৈছে সিহঁতক কাম। যদি আপোনালোকে তেনেকুৱাই কৰি আছে, যিসকলে মানে এইখিনিক লৈ তাৰমানে বেয়া কমেণ্ট কৰে, ইনচাল্ট কৰে, ঠাট্টা কৰে, মই সেইসকলক কৈ আছোঁ, ভালবিলাকক কোৱা নাই মই। চাওক, কাম কৰে, কাম কৰি থাকিব, আগবাঢ়ি গৈ থাকিব। তো আপোনালোকৰ নিচিনা কথাত নেভাবিব যে কোনোবা ইউটিউবাৰ, কোনোবা ফেচবুকাৰ যে আপোনাৰ কথাত মানে সেই কামটো কৰিবলৈ এৰিব, ইউটিউবত ভিডিঅ' বনাবলৈ এৰিব, ফেচবুকত ভিডিঅ' বনাব এৰিব, কেতিয়াও নেৰে, ময়ো নেৰোঁ, কেলৈ নেৰোঁ? আমি জানো কিছুমান এনেকুৱা থাকেই, এনেকৈ এইখিনি কোৱা মানুহ থাকেই। গতিকে আপোনাৰ কথাত মানে আপোনালোকৰ তেনেকুৱা কথাত আমি তাৰমানে মাথা ঘূমাই নাথাকোঁ। আপুনি যদি ইউটিউবাৰ হয়, আপুনি যদি ফেচবুকাৰ হয়, আপুনি যদি ভাল কাম কৰিছে, তেতিয়াহ'লে আপুনি কমেণ্টত কি ক'ব বিচাৰে সেইসকল ব্যক্তিক আপুনি নিশ্চয় কমেণ্টত লিখি জনাব, দেখুৱাই দিয়ক যে ইয়াতো মানে ভাল কিছুমান ব্যক্তি আছে, ইউটিউবত ভাল ভিডিঅ' বনায়, ফেচবুকত ভাল ভিডিঅ' বনায়। তো এইখিনি কথা ক'লোঁ, কথাখিনি কোনেও গাত পাতি নল'ব, কাৰণ চব কমেণ্ট কৰা মানুহ বেয়া নহয়, ভাল হয়, কিছুমানে সাহস দিয়ে, প্ৰেৰণা দিয়ে, উৎসাহ দিয়ে, ভাল লাগে। আমি কোনোবাই যদি সাহস দিয়ে, প্ৰেৰণা দিয়ে, ভাল কমেণ্ট এটা কৰে, আমি ভিডিঅ' বনাই ভাল পাওঁ, আৰু কেনেকৈ ভাল কিবা এটা, আৰু কিবা এটা ভাল কণ্টেণ্ট দিব পাৰোঁ নেকি, তাৰে চেষ্টা কৰিবলৈ আমি সাহস পাওঁ। তো আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ, আপোনালোকে যে কাকো সৰু ডাঙৰ নেবাচি যে চবকে এটা ভাল কমেণ্ট কৰে, ভাল লাইক কৰে, উৎসাহ দিয়ে, সেইটো এটা ভাল কথা। আপোনালোকে একো কৰিব নোৱাৰিলেও অন্ততঃ সাহস দিব পাৰিছে, আমিও কাৰো একো কৰিব নোৱাৰিলোঁ, আমিতো অন্ততঃ আমাৰ কথাৰে কাৰোবাক কিবা এটা নজনা বা কিবা এটা আমাৰ মনলৈ যি আহিছে ভাল কিবা এটা, সেইটো বস্তুটো আপোনালোকৰ মাজলৈ উলিয়াই দিব চেষ্টা কৰোঁ। মই বুলিয়ে নহয়, বহুত আছে তেনেকুৱা ফেচবুকাৰ, ইউটিউবাৰ, তো বহুতে বহুত ভাল কাম কৰি আছে, গতিকে চব বেয়া নহয়। গতিকে
এই কথাষাৰ চিন্তা কৰিব। তো যিসকলে কৰে সেইসকলক কৈছোঁ আকৌ, আপোনালোকে কৰি থাকক, তেনেকুৱা আপোনালোকৰহে কাম নাই। গতিকে মই কওঁ ইউটিউবাৰবিলাকক কাম আছে, ফেচবুকাৰবিলাকক কাম আছে, বহুতে ভাল কাম কৰি আছে, নজনা কিছুমান আপোনালোকক জনাই আছে, কিন্তু আপোনালোকে সেই ভিডিঅ'টি বা সেই মানুহজনৰ কথাখিনি আপোনালোকে হৃদয়গম কৰিব পৰা নাই, হৃদয়ত ল'ব পৰা নাই, কাৰণ আপুনি বেয়াকৈ ভাবি আছে। গতিকে আপুনি এনেকৈ বেয়াকৈ ভাবি থাকোঁতে আপোনালোকৰ দিন যাব, কাম কৰাই কাম কৰি থাকিব, উন্নতিৰ পথে আগুৱাই গৈ থাকিব। যিসকল ইউটিউবাৰ, যিসকল ফেচবুকে চাই আছে, যিসকলে ভাল কাম কৰি আছে ফেচবুক ইউটিউবত, তো আপোনাক মই ক'ব বিচাৰোঁ, আপোনালোক পাগল নহয়। কোনোবাই কৈ দিলে আপুনি নাভাবিব যে আপুনি পাগল, কোনোবাই আপোনাক বেয়া কমেণ্ট কৰিলে আপুনি নাভাবিব যে মই ফেচবুকত ভিডিঅ' বনাব এইম, মই ৰিলছ বনাব এইম, মই ইউটিউবত ভিডিঅ' বনাব পাৰিম, ভিডিঅ' বনাব এইম, কেতিয়াও এইটো নাভাবিব। বনাওক, দেখাই দিয়ক আপুনি কি কৰি আছে আৰু সিহঁতে কি কৰি আছে। তো এইখিনিয়ে কথা, তো কথাখিনি কোনেও বেয়া নাপাব। তো ভিডিঅ'টি চোৱাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ, ধন্যবাদ।